নতুন এটিএম কাৰ্ড আহিল, এতিয়া আকৌ পিন নম্বৰ বনাব লাগিল। কাক ক'ম, কোনে বনাই দিব? বাৰু আপোনাৰ এনেকুৱা হৈ আছে নেকি? তেতিয়াহ'লে আপুনি একদম ঠিক ভিডিঅ'ত ক্লিক কৰিছে। এইটো ভিডিঅ' চোৱাৰ পিছত আপুনি মাত্ৰ 2 মিনিটতে নিজৰ নতুন এটিএম কাৰ্ডখনৰ পিন নম্বৰটো বনাব পাৰিব। ভিডিঅ'টো স্কিপ নকৰি শেষলৈ নিশ্চয় চাব। বন্ধুসকল, ষ্টাৰ্ট কৰাৰ আগতে এটা কথা কওঁ যে নিউ পিন নম্বৰ বনাবৰ বাবে আপোনাক আপোনাৰ CF নম্বৰটো দৰকাৰ হ'ব, আৰু CF নম্বৰটো আপুনি আপোনাৰ কাষৰে চেণ্ট্ৰেল বেংকটোত গ'লে গম পাই যাব। নেক্সট, আপোনাক আপোনাৰ মোবাইল নম্বৰ আৰু আপোনাৰ একাউণ্টটো লিংক থাকিব লাগিব। অ'কে, এতিয়া আমি আপোনাৰ চেণ্ট্ৰেল বেংকৰ এটিএমটোত যাওঁ। বন্ধুসকল, নতুন পিন নম্বৰ বনাবৰ কাৰণে প্ৰথমতে আপুনি এটিএম কাৰ্ডখন ইয়াত দেখুওৱাৰ দৰে সুমুৱাই দিব লাগিব। তাৰপিছত আপুনি ইয়াত লেংগুৱেজ চুজ কৰিব লাগিব, ইংলিছ লেংগুৱেজ। তাৰপিছত আপুনি ইয়াত গ্ৰীণ পিন অপশ্যনটোত ক্লিক কৰিব লাগিব। ইয়াৰ পিছত আপুনি OTP জেনেৰেশ্যনত ক্লিক কৰিব লাগিব। নেক্সট, আপুনি ইয়াত আপোনাৰ ফোন নম্বৰটো দি কনফাৰ্ম বাটনত প্ৰেছ কৰিব লাগিব। আমি ইয়াত আমাৰ ফোন নম্বৰটো দি দিলোঁ আৰু ফোন নম্বৰটো দি আমি ইয়াত কনফাৰ্মত প্ৰেছ কৰিলোঁ। তাৰপিছত আমি ইয়াত আমাৰ যিটো CIF নম্বৰ থাকে সেইটো ইয়াত দি দিলোঁ। তাৰপিছত ইয়াত লিখিছে যে আমাৰ মোবাইলত OTPটো ছাকচেছফুলি চেণ্ড হৈছে। দেন আমি আকৌ ইয়াত ইংলিছ লেংগুৱেজ চুজ কৰিব লাগিব। তাৰপিছত আমি ইয়াত আকৌ গ্ৰীণ পিন অপশ্যনত ক্লিক কৰিম। তাৰপিছত ইয়াত আমাক কৈছে যে আমি ইয়াত ছেট পিন কৰিব লাগিব। চ' আমি ইয়াত ছেট পিন অপশ্যনত ক্লিক কৰিম। তাৰপিছত আমাক কৈছে যে যদি আমাৰ মোবাইলত OTPটো গৈছে তেতিয়াহ'লে আমি OTP এণ্টাৰ কৰিবলৈ কনফাৰ্মত প্ৰেছ কৰিব লাগিব। চ' আমি ইয়াত প্ৰেছ কৰিলোঁ। তাৰপিছত ইয়াত আমাক 6-digit OTPটো দিব কৈছে। আমি ইয়াত আমাৰ 6-digit OTPটো ইয়াত দি দিলোঁ আৰু কনফাৰ্ম বাটনত প্ৰেছ কৰিলোঁ। তাৰপিছত কৈছে যে OTP ভেলিডেশ্যন ছাকচেছফুল। দেন আমি ইয়াত আকৌ কনফাৰ্মত ক্লিক কৰিম। ইয়াত আমি আমাৰ নতুন পিন নম্বৰ দি দিম। তাৰপিছত আমাৰ নতুন পিন জেনেৰেট হৈ গ'ল। তো এনেকৈ আপোনালোকে মাত্ৰ 2 মিনিটতে নিজৰ ATM পিনটো বনাব পাৰিব।